জুৰিয়াত অঘটন। জুৰিয়াৰ মেলেকাধিঙত দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত যুৱক। জুৰিয়াৰ মেলেকাধিঙত সংঘটিত হৈছে এই ঘটনা। মেলেকাধিং বজাৰৰ পৰা সন্ধিয়া ঘৰলৈ গৈ থকা অৱস্থাত জাকিৰ হুছেইন নামৰ লোকজনক উপজুপৰি চোকা অস্ত্ৰৰে আক্ৰমণ কৰে চাৰিজনীয়া এটা দুৰ্বৃত্তৰ দলে। ঘটনাটোত আক্ৰামুল হক, ইজাজুল হক, হজৰত আলী আৰু ৰকিবুল হুছেইন জড়িত থকাৰ অভিযোগ ৰাইজৰ। সংকটজনক অৱস্থাত ৰাইজে উদ্ধাৰ কৰি প্ৰেৰণ কৰে চিকিৎসালয়লৈ। ঘটনাত জড়িত থকা অভিযোগ উঠা চাৰি দুৰ্বৃত্ত ইতিমধ্যে পলাতক। ঠিক চাৰে চাৰি বজাত বা পৌনে পাঁচ বজাত সি যেতিয়া তিনিআলিৰ পৰা ঘৰমুখী আহি আছিল তেতিয়া সিহঁতে আধা ভাটত ৰাস্তাত চাৰিজন মানুহ ৰখি আছিল। আকামুল হুছেইন, ইজাজুল হক, হজৰত আলী আৰু ৰাকিবুল ইছলাম পুখুৰীৰ ওচৰত ৰখি আছিল। তেতিয়া সিহঁতে সেইখিনিৰ পৰা ওলাই সি যেতিয়া ঘৰৰ ফালে গৈ আছিল তেতিয়া সিহঁতে চাৰিজনে তাক আক্ৰমণ কৰে। ক'ত গৈছিলে? সি মেলেগাডিং তিনিআলি গৈছিল বজাৰ কৰিবৰ কাৰণে। বজাৰ কৰাৰ অহাৰ সময়ত আধা বাটতে এনেকুৱা ঘটনা সংঘটিত হ'ল। জুৰিয়াৰ পৰা আবুল খাইৰৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।